নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ চৰাইদেউ ডিষ্ট্ৰিক্টত খালী হোৱা কেইটামান পদৰ সম্পৰ্কত, যিবিলাক পদ অফিচ অফ দ্য ডিষ্ট্ৰিক্ট এণ্ড ছেছন জাজ চৰাইদেউত খালী হৈছে। পদসমূহ কি কি আৰু লগতে পদসমূহৰ বাবে আপোনালোকে কেনেকৈ আবেদন কৰিব, কোনে কোনে আবেদন কৰিব পাৰিব, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এতিয়া পদৰ সংখ্যা হ'ল 10টা। তাৰে প্ৰচেছ ছাৰ্ভাৰৰ পদ আছে ইয়াত 5টা আৰু ইউডি এছিষ্টেণ্টৰ পদ আছে 5টা। এতিয়া প্ৰচেছ ছাৰ্ভাৰৰ পদসমূহৰ সম্পৰ্কত আপোনালোকে প্ৰথমতে চাই লওক। ইয়াৰ স্কেল অফ পে' হ'ব 14,000 টকাৰ পৰা 60,500 টকা আৰু গ্ৰেড পে' হ'ব 5,200 টকা আৰু অন্যান্য এলাৱেঞ্চ থাকিব। কোৱালিফিকেশ্যন চাওক, গ্ৰেজুৱেট ইন এনি ষ্ট্ৰীমছ ফ্ৰম এ UGC ৰিকগনাইজ ইউনিভাৰ্চিটি। যিকোনো ষ্ট্ৰীমৰ গ্ৰেজুৱেট হ'লে আপুনি এই পদবোৰৰ বাবে আবেদন কৰিব পাৰিব। কেটেগৰী ৱাইজ চাওক, আনৰিজাৰ্ভৰ 3টা পদ, OBCৰ 1টা আৰু ST প্লেইনৰ হ'ল 1টা পদ। এতিয়া যদি এই পদসমূহৰ বাবে আপুনি আবেদন কৰিব খুজিছে, তেতিয়াহ'লে আপোনাৰ বয়স হ'ব লাগিব 18 পৰা 40 বছৰৰ ভিতৰত যদি আপুনি জেনেৰেল কেণ্ডিডেট, আৰু SC ST কেণ্ডিডেটৰ বাবে 5 বছৰ ইয়াত ৰিলেক্সেশ্যন থাকিব আৰু OBC MOBCৰ বাবে থাকিব 3 বছৰ। অৰ্থাৎ SC ST কেণ্ডিডেটে 45 বছৰৰ ভিতৰত হ'লেও আবেদন কৰিব পাৰিব। OBC আৰু MOBCয়ে 43 বছৰৰ ভিতৰত হ'লেও আবেদন কৰিব পাৰিব। ইয়াতে এটা গুৰুত্বপূৰ্ণ কথা আছে, যদি আপোনালোকে ইতিমধ্যে চৰকাৰী চাকৰি কৰি আছে তেতিয়াও আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰে। আবেদন আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মত কৰিব লাগিব আৰু লগত ছেল্ফ এটেষ্টেড ফটো কপি দিব লাগিব। লগতে আপোনালোকৰ এজ প্ৰুফ, এডুকেশ্যনেল কোৱালিফিকেশ্যন, ভেলিড এমপ্লয়মেণ্ট এক্সন ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট দিব লাগিব। আদাৰ যিখিনি কোৱালিফিকেশ্যন থাকিব তাৰ আপোনালোকে চাৰ্টিফিকেট দিব লাগিব। লগত ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ দিব লাগিব 3খন। এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে ব্লক লেটাৰত লিখিব লাগিব। এইখিনি আপোনালোকে চাই ল'ব। আৰু লাষ্ট ডেট হ'ল 2/5/2023। যিহেতু অফলাইনত কথাটো মন কৰিব, গতিকে 2 তাৰিখলৈকে আপোনালোক ৰ'ব নোৱাৰে। 2 তাৰিখৰ আগত আপোনালোকৰ এপ্লিকেশ্যন গৈ পাবগৈ লাগিব। আৰু ইলিজিবল কেণ্ডিডেট শ্বেল বি ৰিকুৱাৰ্ড টু এপিয়াৰ ইন এ ৰিটন টেষ্ট অফ 100 মাৰ্কছ ফ'ল'ড বাই ভাইভা ভোজ। নেক্সট আপোনালোকে ৰিটন টেষ্টত কি কি আহিব সেইখিনি চাওক। ছাবজেক্ট ইংলিছ, জেনেৰেল এৱাৰনেছ, মেথমেটিকেল এবিলিটি, এপ্টিটিউড টেষ্ট এণ্ড আছামিজ। নেক্সট ভাইভা ভোষ্ট হ'ব। ৰিটন টেষ্ট বা ভাইভা ভোষ্টলৈ যাওঁতে আপোনালোকক কোনো ধৰণৰ TA বা DA নিদিয়ে। আপোনালোকে এপ্লিকেশ্যনখন এইটো এড্ৰেছত পঠিয়াব লাগিব। দ্য ডিষ্ট্ৰিক্ট এণ্ড ছেছন জাজ চৰাইদেউ। এড্ৰেছ হ'ল ডিষ্ট্ৰিক্ট জুডিচিয়েল কোৰ্ট কেম্পাছ চৰাইদেউ, ৰাজাধা, PO PS সোণাৰী, এইকেইটা পিন নাম্বাৰ আপোনালোকে চাই ল'ব। এইটো এড্ৰেছত আপোনালোকে এপ্লিকেশ্যনখন পঠাব লাগিব। নেক্সট পোষ্টটো হ'ল UD এছিষ্টেণ্ট। UD এছিষ্টেণ্টৰ পোষ্টটো হ'ল 5টা আৰু ইয়াতো পে' অফ স্কেল একেই হয়, 14,000 টকাৰ পৰা 60,500 টকা। লগতে আপোনালোকৰ কোৱালিফিকেশ্যন চাওক। কেণ্ডিডেট ছাৰ্ভিং এজ LDA কপিষ্ট টাইপিষ্ট হেভিং নট লেছ দেন 5 years। UD এছিষ্টেণ্ট পদৰ বাবে আপুনি তেতিয়াহে আবেদন কৰিব পাৰিব যদি আপোনালোকে ইতিমধ্যে LDA কপিষ্ট বা টাইপিষ্ট হিচাপে 5 বছৰ কাম কৰি আছে। 5 বছৰ তলত হ'লেও হ'ব। গতিকে আপোনালোকে যদি তেনেকৈ কাম কৰি আছে তেতিয়াহ'লে আপোনালোকে কি কৰিব পাৰিব, এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। অৰ্থাৎ ইয়াত এনেকুৱা হৈছে ফ্ৰেছ কেণ্ডিডেটৰ বাবে এই পদখিনি নিশ্চয় নহ'ব। এতিয়া আনৰিজাৰ্ভৰ বাবে ইয়াত 4টা আছে আৰু ST প্লেইনৰ বাবে আছে 1টা পদ। UD পোষ্টৰ বাবে যদি আপুনি আবেদন কৰিব খুজিছে তেতিয়াহ'লে 27/4/2023 ভিতৰত আপোনালোকৰ আবেদন পাবগৈ লাগিব। আৰু ইয়াত আপোনালোকৰ অৰেল ইণ্টাৰভিউ 50 মাৰ্কছৰ হ'ব। এই পোষ্টসমূহৰ বাবে আপোনালোকৰ ৰিটন টেষ্ট নহয়, মাত্ৰ ইয়াত কি হৈছে ভাইভা হ'ব, ইণ্টাৰভিউ হ'ব 50 মাৰ্কছৰ। TA DA আপোনালোকক দিয়া নহ'ব। এণ্ড মুড অফ চিলেকশ্যন শ্বেল বি বেচিছ অফ চিনিয়ৰিটি কাম মেৰিট আৰু কেনভাছিং ডাইৰেক্টলি অৰ ইনডাইৰেক্টলি শ্বেল ডিছকুৱালিফাই এ কেণ্ডিডেট। এড্ৰেছ একেটাই হয়, গতিকে আপোনালোকে এই এড্ৰেছতে কি কৰিব লাগিব, এপ্লাই কৰিব পাৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।